ये दिए ना ये दिए ना ছটা পঁচিশ মানত এটা সংবাদ আহিল বৰলুং গাঁৱৰ পৰা যে এহাল ল'ৰা ছোৱালীক ধৰিছে। আমি লগে লগে ঘটনাস্থলীত গ'লোঁ। সংবাদ পাইয়ে ল'ৰাজন সেই গাঁৱৰে, পংকজ ছেত্ৰী বুলি নাম আছিল, বয়স 23 বছৰ আছিল। ঘটনা সংক্ৰান্তে তেওঁক কৰেক্ট কৰি চকুলৈ অনা হয়, সোধপোছ কৰা হয়। আৰু আজি এটা চিলাপথাৰ থানাৰ সেই সংক্ৰান্তে এটা মং ৰুজু হয়। মং নম্বৰ 216 আণ্ডাৰ ছেকশ্যন 376 ক্লজ 3 ৰিডিউট ছেকশ্যন 6 অফ পস্কো এক্ট ধাৰাত সংক্ৰান্তে মং ৰুজু দি তদন্ত কৰা হয়। মঙৰ তদন্তৰ কাম চলি আছে। ভিক্টিমক ইতিমধ্যে, নাবালিকা ভিক্টিমজনীক ইতিমধ্যে মেডিকেলৰ কাৰণে চিভিল হস্পিটেল ধেমাজিলৈ প্ৰেৰণ কৰা হৈছে। আৰু পদকীয়াজনক মঙৰ সংক্ৰান্ত সোধপোছ কৰি মহামান্য আদালতত হাজিৰ কৰাৰ বাবে আমি যত্নৱান আছোঁ। নাবালিকা 13 বছৰমান হ'ব, দিয়া নাই, তেওঁৰ বাৰ্থ চাৰ্টিফিকেট নাই বুলি কৈছে, কিন্তু আধাৰ কাৰ্ড চাধাৰ কাৰ্ড তেওঁলোকে দিব বুলি কৈছে আৰু কি। 13 বছৰ বুলি কৈছে, 13-14 এনেকৈ হ'ব।